নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি সংখ্যা প্ৰণালী পাঠৰ অনুশীলনী 1.3 4, 5 আৰু 6 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিম। এতিয়া 4 নম্বৰ প্ৰশ্নটো চাই লোৱা। 0.99999ক p/qৰ হিত প্ৰকাশ কৰা। আমি 3 নম্বৰত এনেকুৱা কৰিছোই। চোৱা, ধৰা হ'ল x = 0.99999 এইটো দিলোঁ নাম্বাৰ 1। আগৰ ভিডিঅ'ত কোৱা হৈছিলে যদি দশমিক বিন্দুৰ পিছত এটা অংক বাৰে বাৰে ওলায় তেতিয়াহ'লে সংখ্যাটোক 10ৰে পূৰণ কৰিব লাগে। গতিকে ইয়াক আমি 10ৰে পূৰণ কৰিম। নাম্বাৰ 1 × 10, ইয়াক 10ৰে পূৰণ কৰিলে হ'ব 10x, আৰু ইয়াক 10ৰে পূৰণ কৰিলে হ'ব 9.9999 আৰু এটা 9 দিওঁ। ইয়াত যিহেতু দশমিক বিন্দুৰ সোঁফালে 5টা 9 আছে, গতিকে ইয়াতো আমি দশমিক বিন্দুৰ সোঁফালে 5টা 9 দি দিছোঁ। আমি দশমিক বিন্দুৰ সোঁফালে যিমান ইচ্ছা আমি সিমান 9 দিব পাৰোঁ। ইয়াক দিলোঁ নাম্বাৰ 2। এতিয়া 2ৰ পৰা 1 নম্বৰ সমীকৰণটো যদি আমি বিয়োগ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম? 10x - x = ইয়াৰ পৰা এইটো বিয়োগ কৰিলে কিমান হয় চোৱা, 9.9999, ইয়াৰ পিছত 0.9999, এতিয়া ইয়াৰ পৰা এইটো বিয়োগ কৰিলে হ'ব 0.00009, 9.00000 এনেকৈ জিৰ'বিলাক আমি পাই গৈ থাকিম। গতিকে ইয়াত আমি 9 লিখিলেই হ'ব। 10x - x = 9x = 9, x = 9/9, x = 1। x মানে আমি কিমান ধৰিছিলোঁ? 0.99999 = 1। এতিয়া আমি কি পালোঁ? 0.99999 = 1 পালোঁ। আমি 2 নম্বৰৰ পৰা 1 নম্বৰটো বিয়োগ নকৰাকৈও কৰিব পাৰোঁ। কেনেকৈ কৰিব পাৰি চোৱা, 10x = 9 + 0.99999 আমি এনেকৈ লিখিব পাৰোঁ। ইয়াত মই একো বেলেগকৈ লিখা নাই, এই সংখ্যাটোক 9 + 0.99999 এনেকৈ লিখিছোঁ। এই দুটা যোগ কৰিলে আমি এই সংখ্যাটো পাম। ইয়াৰ পিছত 10x = 9 + এই সংখ্যাটো মানে আমি কিমান ধৰিছিলোঁ? 1 নম্বৰত চোৱা, আমি ধৰিছিলোঁ x, গতিকে ইয়াৰ পৰিৱৰ্তে মই x বুলি লিখি দিওঁ। এতিয়া এই xটো যদি সমীকৰণটোৰ বাওঁফাললৈ লৈ আহোঁ তেতিয়াহ'লে মাইনাছ হ'ব। -x = 9, 9x = 9, x = 9/9, x = 1। x মানে কিমান ধৰিছিলোঁ আমি? 0.99999 = 1। 4 নম্বৰটো হ'ল। এতিয়া আমি 5 নম্বৰটো কৰোঁ। 5 নম্বৰ প্ৰশ্নটো হ'ল 17/1 দশমিক বিস্তৃতিৰ পুনৰাৱৰ্তিত গোটটোত আটাইতকৈ বেছি কিমানটা অংক থাকিব? হৰণ পদ্ধতি অৱলম্বন কৰি উত্তৰৰ সত্যতা পৰীক্ষা কৰা। 17/1 দশমিক বিস্তৃতিটো হ'ব অবিৰত পুনৰাৱৰ্তিত। এই পুনৰাৱৰ্তিত অংশটোত, পুনৰাৱৰ্তিত গোটটোত আটাইতকৈ বেছি কিমানটা অংক থাকিব আমাক হৰণ পদ্ধতি অৱলম্বন কৰি নিৰ্ণয় কৰিব দিছে। এতিয়া আমি 17ৰে 1ক হৰণ কৰি যাওঁ। একটো 17তকৈ সৰু, গতিকে ইয়াত এটা দশমিক দিলোঁ। ইয়াত দশমিক দিয়াৰ লগে লগে ইয়াত এটা 0 দিব লাগিব। 10টো 17তকৈ সৰু, গতিকে 17ৰে 10ক হৰণ কৰিব নোৱাৰি। গতিকে আমি ইয়াত এটা 0 দিম, ইয়াত এটা 0 দিলে ইয়াত এটা দিব লাগিব। 17 5 গুণ 85, 100ৰ পৰা 85 বিয়োগ কৰিলে হ'ব 15। 10ৰ 5 গ'লে 5, 9ৰ 8 গ'লে 1। ইয়াত দশমিক বিন্দু দিয়াৰ পিছত আমি ইয়াৰ সোঁফালে এটা 0 দিব লাগে। 17 8 গুণ 134, 10ৰ 6 গ'লে 4,
4 3 গ'লে 1 ইয়াৰ সোঁফালে এটা শূন্য দিব লাগিব তেতিয়া হ'ব 140 আকৌ 8 বাৰ যাব 17 8 গুণ 134 বাকি থাকিব 4 ইয়াৰ সোঁফালে এটা শূন্য দিলে হ'ব 40 17 2 গুণ 34 বাকি থাকিব 6 ইয়াৰ সোঁফালে এটা শূন্য দিলে হ'ব 60 17 3 গুণ 51 বাকি থাকিব 9 ইয়াৰ সোঁফালে এটা শূন্য দিলে হ'ব 90 17 5 গুণ 85 বাকি থাকিব 5 ইয়াৰ সোঁফালে এটা শূন্য দিলে হ'ব 50 17 2 গুণ 34 10 4 গ'লে 6 4 3 গ'লে 1 16 বাকি থাকিল ইয়াৰ সোঁফালে এটা শূন্য আমি দিলে কিমান হ'ব 160 17 9 গুণ 153 বাকি থাকিব 7 10 3 গ'লে 7 5 5 গ'ল 0 এতিয়া 7 সোঁফালে এটা শূন্য দিলে হ'ব 70 17 4 গুণ 68 বাকি থাকিল 2 20 হ'ল 17 গুণ 17 বাকি থাকিল 3 30 হ'ল 17 গুণ 17 10 7 গ'ল 3 2 1 গ'লে 1 13 হ'ল ইয়াৰ সোঁফালে এটা শূন্য দিলে হ'ব 130 17 7 গুণ 119 10 9 গ'লে 1 2 1 গ'লে 1 বাকি থাকিল 11 এতিয়া ইয়াৰ সোঁফালে শূন্য এটা দিলে হ'ব 110 মই ইয়াত লিখিছোঁ 17 6 গুণ 102 10 2 গ'লে 8 এতিয়া 8 সোঁফালে শূন্য এটা দিলে হ'ব 80 17 4 গুণ 68 10 8 গ'লে 2 7 6 গ'লে 1 12 বাকি থাকিল ইয়াৰ সোঁফালে এটা শূন্য দিলে হ'ব 120 17 7 গুণ 119 বাকি থাকিল 1 এতিয়া 17ৰে আমি একক হৰণ কৰিব লাগিব প্ৰথমতেও আমি 17ৰে একক হৰণ কৰিছিলোঁ ইয়াৰ পৰৱৰ্তী অংশ যদি আমি হৰণ কৰি গৈ থাকোঁ তেতিয়াহ'লে আমি এই অংশটোৱেই পাম 0.0588293411767 এই অংশটো আকৌ ওলাব প্ৰশ্নটোত কৈছে 17 ভাগৰ 1ৰ দশমিক বিস্তৃতিৰ পুনৰাৱৰ্তিত গোটটোত আটাইতকৈ বেছি কিমানটা অংক থাকিব গতিকে যেহেতু আমি এই অংশটোই বাৰে বাৰে পাই গৈ থাকিম গতিকে এই অংশটোৰেই পুনৰাবৃত্তি ঘটিব গতিকে এই অংশটোত কিমানটা অংক আছে আমি হিচাপ কৰিলে আমি উত্তৰটো পাই যাম 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 ইয়াৰ পুনৰাৱৰ্তিত গোটটোত 16টা অংক থাকিব এতিয়া 5 নম্বৰটো হ'ল ইয়াৰ পিছত 6 নম্বৰটো কৰোঁ 6 নম্বৰ প্ৰশ্নটো চোৱা 6 নম্বৰ প্ৰশ্নটো হ'ল যদি p আৰু q অখণ্ড সংখ্যা যাৰ 1ৰ বাহিৰে অন্য সাধাৰণ উৎপাদক নাই তেনেহ'লে p/q q0 আৰ্হিত থকা বিভিন্ন পৰিমেয় সংখ্যা লোৱা যিবিলাকৰ দশমিক বিস্তৃতি পৰিসমাপ্ত আৰু পৰ্যবেক্ষণ কৰা qয়ে কি ধৰ্ম সিদ্ধ কৰিব অনুমান কৰিব পাৰিবানে আমাক p/q আৰ্হিত থকা কিছুমান পৰিমেয় সংখ্যা ল'ব দিছে যিবিলাকৰ দশমিক বিস্তৃতি পৰিসমাপ্ত আৰু p আৰু qৰ 1ৰ বাহিৰে যাতে বেলেগ সাধাৰণ উৎপাদক নাথাকে তাৰ পিছত এনে সংখ্যাবিলাকৰ ক্ষেত্ৰত qয়ে কি ধৰ্ম সিদ্ধ কৰিব সেই কথাটো সুধিছে এতিয়া আমি p/q আৰ্হিত থকা কিছুমান সংখ্যা লওঁ যাৰ দশমিক বিস্তৃতি পৰিসমাপ্ত আৰু সেই সংখ্যাবিলাকৰ উদাহৰণ লৈ আমি qয়ে কি ধৰ্ম সিদ্ধ কৰিব সেই কথাটো পৰীক্ষা কৰিবলৈ চেষ্টা কৰোঁ মই কেইটামান উদাহৰণ লওঁ যেনে হাফ 1/3 1/4 1/5 1/6 3/8 3/10 3/25 23/100 এই সংখ্যাবোৰ p/q আৰ্হিত আছে আৰু p আৰু qৰ সাধাৰণ উৎপাদক 1ৰ বাহিৰে বেলেগ নাই কিন্তু এই সংখ্যাবোৰৰ
এই পৰিমেয় সংখ্যাবিলাকৰ দশমিক বিস্তৃতিটো পৰিসমাপ্ত নে অবিৰত পুনৰাৱৰ্তিত সেই কথাটো আমি নাজানো গতিকে ইয়াত এনেকুৱা সংখ্যা কিছুমান আছে যাৰ দশমিক বিস্তৃতি পৰিসমাপ্ত আৰু যাৰ দশমিক বিস্তৃতি অবিৰত পুনৰাৱৰ্তিত গতিকে কোনবিলাক সংখ্যাৰ দশমিক বিস্তৃতি পৰিসমাপ্ত আৰু কোনবিলাক সংখ্যাৰ দশমিক বিস্তৃতি অপৰিসমাপ্ত সেইখিনি আমি কৰি চাওঁ এতিয়া এই সংখ্যাবিলাকৰ দশমিক বিস্তৃতিটো উলিয়াই চাওঁ হাফ 1ক 2ৰে হৰণ কৰিলে হ'ব 2 5 গুণ 10 0.5 1/3 3ৰে 1ক হৰণ কৰিলে হ'ব 3 গুণ 9 1 বাকি থাকিল 10 হ'ল 3 গুণ 9 1 বাকি থাকিল 10 হ'ল 3 গুণ 9 1 বাকি থাকিল আকৌ 3 বাৰ যাব গতিকে এটো পৰিসমাপ্ত দশমিক নহয় এটো হ'ব 0.3 বাৰ এটো অবিৰত পুনৰাৱৰ্তিত 1/4 1ক 4ৰে হৰণ কৰিলে হ'ব 4 2 গুণ 8 4 5 গুণ 20 0.25 এটো পৰিসমাপ্ত দশমিক ইয়াৰ পিছত 1/5 1ক 5ৰে হৰণ কৰিলে হ'ব 5 2 গুণ 10 0.2 ইয়াৰ পিছত আছে 1/6 1ক 6ৰে হৰণ কৰিলে হ'ব 6 গুণ 6 4 বাকি থাকিল 40 হ'ল 6 6 গুণ 36 4 বাকি থাকিল 40 হ'ল 6 6 গুণ 37 আকৌ 4 বাকি থাকিল এনেকৈ 6 6 6 6 এনেকৈ ওলাই গৈ থাকিব 0.16 বাৰ ইয়াৰ পিছত আছে 3/8 3/8 ঠিক 8ৰে হৰণ কৰোঁ 8 3 গুণ 24 6 বাকি থাকিল 60 হ'ল 8 7 গুণ 56 4 বাকি থাকিল 40 হ'ল 8 5 গুণ 40 এটো হ'ব 0.375 ইয়াৰ পিছত 3/10 এটো হ'ব 0.3 এটো পৰিসমাপ্ত দশমিক এটো পৰিসমাপ্ত দশমিক তাৰ পিছত আছে 3/25 3টো 25তকৈ সৰু গতিকে আমি দশমিক দিলো এটো হ'ল 30 25 গুণ 25 5 বাকি থাকিল 50 হ'ল 25 দুগুণ 50 এটো হ'ব 0.12 ইয়াৰ পিছত আছে 23/100 এটো হ'ব 0.23 এতিয়া আমি কিছুমান পৰিসমাপ্ত দশমিক পালো আৰু কিছুমান পালো অবিৰত পুনৰাৱৰ্তিত আমাক প্ৰশ্নত অবিৰত পুনৰাৱৰ্তিত এই সংখ্যাবিলাকৰ কথা কোৱা নাই আমাক এটো নালাগে এইবিলাক সংখ্যা আমাক নালাগে গতিকে এইকেইটা সংখ্যা মই মচি দিওঁ এতিয়া এইকেইটা হ'ল পৰিসমাপ্ত দশমিক ইহঁতৰ p আৰু q এইবিলাকৰ সাধাৰণ উৎপাদক 1ৰ বাহিৰে বেলেগ নাই ইহঁত হ'ল পৰস্পৰ মৌলিক সংখ্যা 3 8 পৰস্পৰ মৌলিক সংখ্যা 3 10 পৰস্পৰ মৌলিক সংখ্যা 3 25 পৰস্পৰ মৌলিক সংখ্যা 23 100 পৰস্পৰ মৌলিক সংখ্যা 1 5 পৰস্পৰ মৌলিক সংখ্যা একেদৰে 1 2 1 4 এইবিলাক হ'ল পৰস্পৰ মৌলিক সংখ্যা ইহঁতৰ 1ৰ বাহিৰে সাধাৰণ উৎপাদক বেলেগ নাই এতিয়া এই সংখ্যাবিলাক হ'ল পৰিসমাপ্ত দশমিক এতিয়া আমি কিউটোক পৰ্যবেক্ষণ কৰোঁ ইয়াৰ হৰটোক পৰ্যবেক্ষণ কৰোঁ এটো হ'ল 2 to the power 1 is equal to 0.5 এটো হ'ল 1/2 square is equal to 0.25 এটো হ'ল 1/5 to the power 1 is equal to 0.2 এটো হ'ল 3/2 cube is equal to 0.375 এটো হ'ল 3/2 into 5 10 is equal to 2 into 5 ইয়াক মই এনেকৈ লিখো 2 to the power 1 5 to the power 1 is equal to 0.3 এটো হ'ল 3/5 square is equal to 0.12
আৰু এইটো হ'ল 23 এইটো হ'ব 2 স্কোৱাৰ ইনটু 5 স্কোৱাৰ ইজ ইকুৱেল টু 0.23 100 ইজ ইকুৱেল টু এইটো কেনেকৈ হ'ল মই দেখাই দিছোঁ 2 5 গুণ 10 2 0 গুণ 0 2 2 গুণ 4 2 5 গুণ 10 5 5 গুণ 25 100 ইজ ইকুৱেল টু 2 স্কোৱাৰ ইনটু 5 স্কোৱাৰ তাৰমানে আমি হৰবিলাকৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিছোঁ ইয়াত 2 2 to the power 1 লিখিছোঁ 4 ইয়াৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিলে হ'ব 2 স্কোৱাৰ ইয়াত 5 আছিলে 5 to the power 1 লিখিছোঁ ইয়াত আছিলে 8 8ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিলে হ'ব 2 কিউব ইয়াত আছিলে 10 10ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিলে হ'ব 2 into 5 ইয়াক লিখিছোঁ 2 to the power 1 into 5 to the power 1 তাৰপিছত 25ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিলে হ'ব 5 স্কোৱাৰ 100ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিলে হ'ব 2 স্কোৱাৰ ইনটু 5 স্কোৱাৰ এতিয়া তোমালোকে কিউৰ ক্ষেত্ৰত কেনেধৰণৰ দেখিলা চোৱা কিউৰ মৌলিক উৎপাদকীকৰণটো 2 নাইবা 5 নাইবা 2 আৰু 5ৰ ঘাত হিচাপে আছে ইয়াত 2ৰ ঘাত হিচাপে আছে ইয়াত 5ৰ ঘাত হিচাপে আছে এইটো হ'ল 2ৰ ঘাত এইটো হ'ল 2 আৰু 5ৰ ঘাত এইটো হ'ল 5ৰ ঘাত এইটো হ'ল 2 আৰু 5ৰ ঘাত গতিকে আমি এটা সিদ্ধান্তত উপনীত হ'লো যিবিলাক p/q ৰাশিত থকা পৰিমেয় সংখ্যাৰ দশমিক বিস্তৃতি পৰিসমাপ্ত সেই সংখ্যাবিলাকৰ কিউৰ মৌলিক উৎপাদকীকৰণটো 2ৰ ঘাত নাইবা 5ৰ ঘাত নাইবা 2 আৰু 5ৰ ঘাত হিচাপে থাকে গতিকে কিউৱে কি ধৰ্ম সিদ্ধ কৰে বুলি ক'লে আমি উত্তৰটো এনেদৰে ক'ব লাগিব যে কিউৰ মৌলিক উৎপাদকীকৰণত 2ৰ ঘাত বা 5ৰ ঘাত বা 2 আৰু 5ৰ ঘাত হিচাপে আছে কিউৰ মৌলিক উৎপাদকীকৰণত 2ৰ ঘাত বা 5ৰ ঘাত বা 2 আৰু 5ৰ ঘাত হিচাপে আছে ছাত্ৰ ছাত্ৰীসকল আজি 4 5 আৰু 6 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিলোঁ পৰৱৰ্তী ভিডিঅ'ত 7 8 আৰু 9 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিম আজিলৈ ইমানেই ধন্যবাদ